গুড আফটারনুন এতিয়া আবেলি 4:30 বাজিছে আৰু কি খবৰ আপোনালোকৰ আই ঠিক আটাই ভালে আছে স্টে সেফ থাকক ভালে থাকক আৰু কোভিড প্ৰটোকল বিলাক মানি চলক তো থাকক স্টে এণ্ড ষ্ট্ৰং আজি ৰঞ্জনা আপোনালোকলৈ লৈ আহিছে নতুন এটা পেডেল হুইল ই ৰেথৰ ভিডিঅ' লৈ তো এনজয় কৰো আপোনালোকে ভিডিঅ'টো চাই লওক এইটো হৈছে এটা বৈজ্ঞানিক পদ্ধতিৰ মেচিন যিটোৰ ব্যৱহাৰেৰে মীন ক্ষেত্ৰখন আগুৱাই নিয়াত সহায়ক হ'ব আৰু তাৰ বিষয়ে ছাৰ আছে আমাৰ জিলা মীন উন্নয়ন বিষয়া শ্ৰী বিপুল খাটনিয়াৰ দেৱ তেওঁ শুভাৰম্ভ কৰিব আজিৰ এই অনুষ্ঠানটো গতিকে তেওঁৰ মুখেৰে আপোনালোকে শুনিব পাৰিব আহি উপস্থিত হৈছোঁ আমাৰ ওদালগুৰি জিলাৰ নিজ কালাগাঁৱৰ নাৰায়ণ মণ্ডলৰ পুখুৰী পাৰত আমি নাৰায়ণ মণ্ডলক ওদালগুৰি জিলা মীন উন্নয়ন বিভাগৰ তৰফৰ পৰা ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা ৰাফ্টাৰ 2018-19 বৰ্ষৰ অধীনত আমি এটা পেডেল হুইল এৰিয়েটৰ হিচাপে আমি নাৰায়ণ মণ্ডলক আমি নিৰ্বাচিত কৰিছিলোঁ আৰু তেখেতৰ এই পুখুৰীত আজি এই শুভ উদ্বোধন কৰিব আমাৰ ডিষ্ট্ৰিক্ট ফিছাৰী ডেভেলপমেণ্ট অফিচাৰ সন্মানীয় বিপুল খাটনিয়াদেৱ বিপিন খাটনিয়াদেৱ আমাৰ মাজত আছে আৰু তেখেতক সম্বৰ্ধনা জনাইছে আমাৰ উত্তম মণ্ডলে আচ্ছা এই পৰ্বটি আমাৰ সন্মানীয় জিলা মীন উন্নয়ন বিষয়া বিপুল খাটনিয়াদেৱে আজি উদ্বোধন কৰিব আৰু তেখেতক এই চেগতে দুআষাৰ কৈ তেখেতৰ কাগজ পত্ৰখিনি প্ৰদান কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ বহুত বহুত ধন্যবাদ মোক এইখিনি আমাৰ মানে অনুষ্ঠানটো উদ্বোধন কৰিব দিয়াৰ কাৰণে যে যি নহওক আজি আমি ওদালগুৰি জিলাত এটা নতুন বস্তু দিবৰ কাৰণে আমি বহুত আগভাগ লৈছোঁ যে যিটো আমাৰ পেডেল হুইল এৰেটৰ এইটো আমাৰ ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনাৰ অধীনৰ এই আঁচনিটোৰ অধীনত আমি যি পেডেল হুইল দিলোঁ এইটো আজি পোনপ্ৰথমবাৰৰ বাবে আমি ওদালগুৰি জিলাত দিয়া মানে অনুষ্ঠিত কৰিছোঁ আৰু ইয়াৰ কাৰণে আমি আজি ওদালগুৰি জিলাত 9টা আমি বিভিন্ন ঠাইত ডিষ্ট্ৰিবিউচন কৰিছোঁ এই ৰেটৰ জৰিয়তে আমি আমাৰ ফাৰ্মাৰবিলাকে প্ৰথম অৱস্থাত এক্সটেনচিভ পদ্ধতিত মীন পালন কৰি আছিল গতিকে আমি এতিয়া এৰেটৰ জৰিয়তে ইণ্টেনচিভ পদ্ধতিত হাই স্কুটিং আৰু হাই ফিডৰ দ্বাৰা আমি অধিক উৎপাদন কৰাৰ লক্ষ্য আগত ৰাখি আমি আজি পেডেল হিল এৰেটৰটো আমি ওদালগুৰি জিলাত মানে সকলো ফাৰ্মাৰ দিয়াৰ বাবে আমি বিভাগৰ পৰা আমি এটা ভাল পদক্ষেপ লৈছোঁ আশা কৰিছোঁ তেওঁলোকে এইটো ঔষধ ব্যৱহাৰ কৰি অধিক মাছৰ উৎপাদন কৰিব ইণ্টেনচিভ ফিছ কালচাৰৰ জৰিয়তে আৰু গোটেই আমাৰ ওদালগুৰি এটা নীল বিপ্লৱৰ সূচনা কৰিবলৈ বুলি মই আশা কৰিলোঁ এতিয়া আমি নাৰায়ণ মণ্ডল আৰু তেওঁৰ ল'ৰাটোক আমি এই পেডেল হুইল এৰেটৰত মানে অনুষ্ঠানটি মানে পেডেল হুইল এৰেটৰটো আমি কাগজ পত্ৰখিনি অৰ্পণ কৰিলোঁ আশা কৰিছোঁ তেখেতে এইটো গ্ৰহণ কৰি মানে আমাৰ নীল বিপ্লৱত সূচনা কৰিব আচ্ছা ধন্যবাদ আমাৰ সন্মানীয় মহোদয় এতিয়া আমাৰ এই এৰিয়েটৰ ফিটিং কৰিবৰ কাৰণে সুদূৰ ইউপিৰ পৰা আমাৰ ষ্টাফ আহিছে আৰু তেখেতসকলক এই বস্তু এই এৰিয়েটৰটো পানীত নমাই দি আমাৰ ছাৰৰ হাতেৰে প্ৰথম চুইচটো টিপাৰ ব্যৱস্থা কৰি দিয়া যেন ধন্যবাদ এই যন্ত্ৰটোৰ থ্ৰুৰে আপোনালোকে যিটো পুখুৰীত অক্সিজেনৰ মাত্ৰা বঢ়াব পৰা যায় প্লাছ মাছৰ যিটো পৰিয়াল বাঢ়ন ক্ষমতা বৃদ্ধি পায় লগতে কম পানীত বেছি মাছ পুহিব পৰাৰ সু ব্যৱস্থা আছে আৰু এটা টু মাছ এট্ৰেক্টিভ এটা চাইণ্টিফিক মেচিন ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা ৰাফ্টাৰ 2018-19 বৰ্ষৰ অধীনত ওদালগুৰি জিলাত মীন উন্নয়ন বিভাগৰ জৰিয়তে মুঠ 9টা মীন পালনৰ বাবে আৱশ্যকীয় পেডেল হুইল এই ৰেটৰ মুঠ 5গৰাকী হিতাধিকাৰীলৈ বিতৰণ কৰা হয় আৰু জিলাখনৰ ভেৰগাঁও মহকুমা অন্তৰ্গত কঁঠালবাৰী পানীখেলি বডুৰা নিজ কলাগাঁৱত এই ই ৰেটৰ সংস্থাপিত কৰা শুভাৰম্ভ কৰাৰ একেলগে অনুষ্ঠানটি আৰম্ভ কৰিছিল আৰু তাৰ আগ ধৰিছিল মীন প্ৰদৰ্শক শ্ৰী সুভাষ চহৰীয়াদেৱে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু ভিডিঅ'টো এনজয় কৰক আৰু ধন্যবাদ জনাইছোঁ ভিডিঅ'টো শেষ কৰি চোৱাৰ বাবে